ৱেলকাম টু আাম জব পৰ্টেল শু বন্ধু বান্ধৱীসকল আছাম পোষ্ট অফিচ জি ডি এছ চল্লিছ হাজাৰ আঠশ ঊনানব্বৈটা পদৰ কাৰণে কিদৰে নিজৰ মোবাইলতে অনলাইন এডুকেশ্যন কৰিব পাৰিব এইটো যে গাইড ভিডিঅ' লৈ আহিছোঁ আৰু এইটো ভিডিঅ'তে মই আপোনালোকক জনাম যে আপোনালোকৰ কিদৰে নিজৰ ফটোখন লগতে চিগনেচাৰৰ ছাইজখিনি কিদৰে মিলাব সকলো তথ্য আপোনালোকক জনাই দিম গতিকে ভিডিঅ'টো স্কিপ নকৰিব শেষলৈকে চাব আৰু পোনপ্ৰথমে নিশ্চয়কৈ এটা লাইক কৰি দিব ত' বৌলক ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল প্ৰথমে আপোনালোকে ইণ্ডিয়া পোষ্ট জি ডি এছ অনলাইন গভ ডট ইন এই ৱেবছাইটটোলৈ আহিব লাগিব আৰু ইয়াৰ চল্লিছ হাজাৰ ন আঠশ ঊনানব্বৈটা পদৰ যদি এডভাৰ্টমেণ্টটো আপোনালোকে চোৱা নাই তেন্তে মোৰ ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক থাকিব তাৰ পৰা গৈ আপোনালোকে সেই ভিডিঅ'টো ডিটেইলছত চাব পাৰিব তো পোনপ্ৰথমে আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব হ'লে প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু যদি আগতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰি থোৱা আছে তেন্তে আপোনালোকে ফৰ গোটেইন বা পাৰ্চত মাৰি আপোনালোকে সেই আগৰ ইমেইল আই মানে যোনটো আপোনালোকৰ আইডি আছিলে ৰেজিষ্ট্ৰেশ্যন কৰা সেই আইডিটো আপোনালোকে আকৌ পুনৰবাৰ লগ ইন কৰিব পাৰিব তো প্ৰথমে আপোনালোকে ৰেজিষ্ট্ৰেশ্যনটো কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ আগতে নিশ্চয় দেখা পাইছে ষ্টেজ ওৱান ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যন ইয়াতে যোনটো অপশ্যন আছে এই অপশ্যনটো আপোনালোকে ক্লিক কৰক ক্লিক কৰাৰ পাছত অলপ টাইম লুডিং ল'ব আৰু তাৰপাছতে এইটো ইণ্টাৰফেচ আপোনালোকে দেখা পাব ইয়াতে মোবাইল নাম্বাৰটো দিব প্ৰথমে আৰু সেই মোবাইল নাম্বাৰটোলৈ কিন্তু অ' টি পি যাব সেই এটা ভাল ভেলিড মোবাইল নাম্বাৰ ইয়াতে আপোনালোকে এণ্টাৰ কৰিব লাগিব তাৰপাছতে আপোনালোকৰ নিজৰ ইমেইল আইডি দিব লাগিব নেক্সট আপোনালোকৰ এপ্লিকেণ্ট নেম অৰ্থাৎ আপোনালোকে যিহেতু এপ্লাই কৰিব আপোনালোকৰ নিজৰ নামটো ইয়াতে দিব লাগিব আৰু নেক্সট আপোনালোকৰ থাকিব ফাদাৰ্ছ নেম ফাদাৰ্চ নেম দিব লাগিব ডেট অফ বাৰ্থ দিব লাগিব পাঁচ নম্বৰ পইণ্টটো ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো ইয়াত বঢ়াব লাগিব ছয় নম্বৰ পইণ্টটোত জেণ্ডাৰ আছে আপোনালোকে মেল ফিমেল কোনটো জেণ্ডাৰৰ হয় চিলেক্ট কৰিব তাৰপাছতে কমিউনিটি আছে কমিউনিটি আপোনালোকে চিলেক্ট কৰিব চাৰ্কুলটো চিলেক্ট কৰিব কোনটো চাৰ্কুলৰ হয় আৰু ইয়াৰ অফ পাছিং মানে টেন পাছ কেতিয়া কৰিছিলে তাৰ ডিটেইলছটো দিব লাগিব নেক্সট আপোনালোকৰ ইয়াত এটা কেপচাৰ ক'ড দিয়া আছে সেই কেপচাৰ ক'ডটো আপোনালোকে ইয়াতে বঢ়াব লাগিব বঢ়াই লৈ পেলাই ছাবমিটত ক্লিক কৰি দিব লাগিব আৰু ছাবমিটটোত ক্লিক কৰাৰ পাছতে ইয়াতে আপোনালোকৰ ফাৰ্ষ্ট ষ্টেজ এচেশ্যন ইজ কমপ্লিটেড বুলি এটা আপোনালোকৰ ইয়াতে ৰিমাইণ্ডাৰ দেখা পাব তো ইয়াতে চিম্প্লি ইয়াতে অ'কেটোত ক্লিক কৰি দিব আৰু এই ভেকেঞ্চিখিনিৰ কাৰণে কিন্তু আপোনালোকৰ এপ্লিকেশ্যন ফিজ দিব লাগিব অ' বি চি এম অ' বি চি সকলে আৰু আদাৰ্ছ কেটেগৰীসকলে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে মাথো অ' বি চি বা এম অ' বি চি সকলে মাথো এশ টকা পে' কৰিব লাগিব এই জি ডি এছৰ ভেকেঞ্চিখিনিৰ কাৰণে অনলাইন এডুকেশ্যন কৰোঁতে ত' আদাৰ্ছসকলে ভৰিব নালাগে আৰু নেক্সট আপোনালোকৰ ইয়াতে আধাৰ নাম্বাৰটো ইয়াতে দিব লাগিব আধাৰ নাম্বাৰটো আপোনালোকে বঢ়াব আৰু ইয়াতে কৈছে আৰ ইউ পাৰ্চন উইথ ডিজিবিলিটি যদি ডিজিবিলিটি হয় তেন্তে য়েছ দিব যদি নহয় নৌ দিব ঠিক আছে ত' নেক্সট আপোনালোকৰ আহিলে লেংগুৱেজ ষ্টুডেণ্ট ইন ছেকেণ্ডেৰী স্কুল ইয়াতে আপোনালোকে চিলেক্ট কৰিব চিম্পলি আছামিজ মিডিয়ামৰ হ'লে আপোনালোকে আছামিছ কৰিব যদি ইংলিছ মিডিয়ামৰ হয় ইংলিছ বেংগলী হ'লে বেংগলী আপোনালোকৰ যোনটো মিডিয়ামৰ মানে আপোনালোকে একজামিনেশ্যন পাছ কৰিছিলে এক্সামিনেশ্যন দিছিলে ত' তো সেই হিচাপত আপোনালোকে মিডিয়ামটো চুজ কৰিব পাৰে ত' ইয়াতে নেন চি নালাগে বাৰু তাৰপাছত আপোনালোকৰ ফটো আপলোড কৰিব লাগিব চাইজটো দিছে ফিফটি কে বি অৰ্থাৎ ফটোগ্ৰাফটো আপোনালোকৰ চাইজটো মানে যোনটো আপোনালোকৰ জে পি জি চাইজ হ'ব সেইটো হ'ব ফিফটি কে বি আৰু যোনটো আপোনালোকৰ পিক্সেল হ'ব টু হাণ্ড্ৰেড ইন্টু টু থাৰ্টি পিক্সেলৰ হ'লে আপোনালোকে ইয়াতে ধুনীয়াকৈ আপলোড লৈ ল'ব ত' নেক্সট আপোনালোকৰ চিগনেচাৰটো চিগনেচাৰটো আপ টু আপোনালোকে টুৱেণ্টি কে বি দিব লাগিব টুৱেণ্টি কে বি ৰিডিউচ কৰিব লাগিব তো আৰু ইয়াতে পিক্সেলটো হ'ব আপোনালোকৰ আপোনালোকৰ ওৱান ফ'ৰ্টি ইন্টু ছিক্সটি পিক্সেল হ'লেই ইয়াতে আপলোড কৰিব পাৰিব ছিগনেচাৰটো ত' চিম্প্লি আপোনালোকে সেইখিনি কৰিব আৰু ছাবমিটত ক্লিক কৰাৰ পাছত আপোনালোকে এইটো ইণ্টাৰফেচ দেখা পাব আৰু ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেণ্ট ডিটেইলছখিনি ওলাব ইয়াতে এপ্লিকেশ্যন নাম্বাৰ এপ্লিকেশ্যন নেম থাকিব আপোনালোকৰ যোনসকলে এপ্লাই কৰিছে তেওঁলোকৰ না নাম থাকিব তাৰপাছতে ফাদাৰ্ছ নেম থাকিব মোবাইল নাম্বাৰটো থাকিব ইয়াতে আধাৰ আধাৰ কাৰ্ডৰ নাম্বাৰো থাকিব ইমেইল আইডি থাকিব ডেট অফ বাৰ্থ জেণ্ডাৰ কমিউনিটি এই ডিটেইলছ সকলোবোৰ ইয়াতে আপোনালোকে শ্ব' কৰিব আৰু তল ফুল স্কল কৰি যাব ইয়াতে নিশ্চয় দেখা পাইছে এটা টিক মাৰ্ক দিবৰ কাৰণে এটা বক্স দিয়া হৈছে আৰু তাতে টিক মাৰ্ক কৰিব টিক মাৰ্ক কৰাৰ পাছতে ছাবমিটত ছিম্পলি ক্লিক কৰি দিব আৰু ছাবমিটটো ক্লিক কৰাৰ পাছতে আপোনালোকে এইটো ইন্থাৰপেজ দেখা পাব ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো শ্ব' কৰিব এইটো হৈছে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো মই ব্লা কৰি দিছোঁ ইয়াতে ক্লাৰ কৰি দিছোঁ যাতে মই নিজৰ ছেফটিৰ কাৰণে ব্লা কৰি দিছোঁ আৰু ইয়াতে আপোনালোকৰ নিজৰ নিজৰ যোনটো আইডি মানে নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ হ'ব সেইটো ইয়াতে শ্ব' কৰিব ঠিক আছে ত' তাৰপাছতে আপোনালোকে নিশ্চয় দেখা পাইছে কণ্টিনিউ টু এপ্লাই কণ্টিনিউটো এপ্লাইত আপোনালোকে ক্লিক কৰি দিব কণ্টিনিউটোৱে এপ্লাইট ক্লিক কৰাৰ পাছতে আপোনালোকে টুইণ্টাৰ পেজ দেখা পাব আৰু ইয়াতে ভেৰিফিকেশ্যন ডিটেইলছ থাকিব আৰু ইয়াতে ৰেচন নাম্বাৰ থাকিব আৰু কোনটো চাৰ্কুলৰ কাৰণে আপোনালোকে এপ্লিকেশ্যন কৰিছে সেই চাৰ্কুলকো পুনৰবাৰ আপোনালোকে চিলেক্ট কৰিব লাগিব তো পুনৰবাৰ চিলেক্ট কৰিব ইয়াতে আছাম দিলোঁ আমি আৰু ছাবমিট কৰি দিলোঁ ছাবমিট কৰাৰ পাছত অলপ টাইম লুডিং ল'ব আৰু ইয়াতে কৈছোঁ যে অ' টি পি চেণ্ড ইয়ো ৰেচন ম'বাইল নাম্বাৰ মোবাইল নাম্বাৰ যোনটো নাম্বাৰ আপোনালোকে দিছিলে সেই নাম্বাৰটোলৈ এটা অ' টি পি কৈছে সেই অ' টি পিটো আপোনালোকে ইয়াতে আকৌ পুনৰবাৰ বঢ়াব লাগিব আপোনালোকে অ' টি পিটো বঢ়াই লৈ নেক্সটত ক্লিক কৰিব আৰু ইয়াৰ আগত নিশ্চয় আপোনালোকে দেখা পাইছে কেপচাৰ ক'ডটো আছে সেই কেপচাৰ ক'ডটো ইয়াতে বঢ়াই দিব আৰু প্ৰত্যেকৰে কেপচাৰ ক'ডটো বেলেগ বেলেগ বেলেগকৈ হ'ব আৰু সেই কেপচাৰ ক'ডটো আপোনালোকে বঢ়াই লৈ নেক্সটত ক্লিক কৰি দিব নেক্সটত ক্লিক কৰাৰ পাছত আপোনালোকে এইটো ইণ্টাৰফেচ দেখা পাব আৰু ইয়াতে কিছুমান আকৌ আপোনালোকে এডিশ্যনেল ডিটেইলছ দিব লাগিব ধৰক আপোনালোকৰ হাউচ নাম্বাৰ এটা দিব লাগিব ষ্ট্ৰীট দিব লাগিব চিটি বা ব্ৰেজৰ নেম দিব লাগিব পঞ্চায়ত মণ্ডল ডিষ্ট্ৰিক্ট দিব লাগিব পিনক'ড দিব লাগিব ইয়াতে পিনক'ড বঢ়াব আৰু সেই যদি পাৰ্মিনেণ্ট এড্ৰেছ আৰু প্ৰেজেণ্ট এড্ৰেছটো যদি চেমো হয় তেন্তে আপোনালোকে ইয়াতে টিক মাৰ্ক কৰিলেই হ'ল এই বক্সটোত টিক মাৰ্ক কৰি দিব আৰু আপোনালোকে পুনৰবাৰ লিখিবলৈ দৰকাৰ নাই ত' নেক্সট আকৌ আপোনালোকে পুনৰবাৰ চাৰ্কোলটো ইয়াতে চিলেক্ট কৰিব চিলেক্ট ব'ৰ্ড এইটো ব'ৰ্ড চিলেক্ট কৰিব গৈছে ইয়াতে কোনটো ব'ৰ্ডৰ আপোনালোকে চি বি এছ ই হয়নে নে চেভাৰ হয় আপোনালোকে ইয়াতে ব'ৰ্ডটো চিলেক্ট কৰিব তাৰপাছত আপোনালোকে ইয়াতে চিলেক্ট ৰিজাল্ট টাইপটো ৰিজাল্ট টাইপটো আপোনালোকে চিলেক্ট কৰিব যেতিয়া আপোনালোকে ব'ৰ্ডটো চিলেক্ট কৰিব তাৰপাছত আপোনালোকৰ সেই বৰ্ডটোৰ চিলেক্ট হিচাপত আপোনালোকৰ ৰিজাল্ট টাইপটো ওলাই যাব ঠিক আছে তাৰপাছতে আপোনালোকে ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দিব আৰু এটা কথা আৰু যদি আপোনালোকে বৰ্ড অফ ছেকেণ্ডেৰী এডুকেশ্যন যদি চিলেক্ট কৰে তাৰপাছতে কিন্তু আপোনালোকৰ মাৰ্কছত ৰিজাল্ট টাইপটোত আপোনালোকৰ মাৰ্কছ দিব লাগিব আৰু মাৰ্কছৰ ঠাইত আপোনালোকে কি কি ছাবজেক্টত কিমান নম্বৰ পাইছিলে ইয়াতে কিন্তু আপোনালোকে সেইখিনি ফিল আপ কৰিব লাগিব ঠিক আছে ত' সেইখিনি আপোনালোকে ফিল আপ কৰি দিব ফিল আপ কৰাৰ পাছতে চেভ এণ্ড কণ্টিনিউত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ পাছতে আপোনালোকে অফলাইন স্কুলডাম কৰি যাব আৰু ইয়াতে ডিক্লেৰেশ্যন দিয়া আছে ডিক্লেৰেশ্যন প্ৰথমত আপোনালোকে টিকমাৰ্ক কৰিব প্ৰথম বক্সটোত আৰু টিক মাৰ্ক কৰাৰ পাছতে তলফলে স্কল ডান কৰি যাব আৰু টলফলে স্কল ডান কৰি ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব ইয়াতে ছেভ এণ্ড প্ৰচিডত ক্লিক কৰাৰ পাছতে অলপ টাইম লোডিং ল'ব আৰু ইয়াতে এটা প্লিজ চিলেক্ট ডিভিজন ডিভিজনটো চিলেক্ট কৰিব কৈছে আপোনালোকে প্ৰথমে ডিভিজনটো চিলেক্ট কৰি লওক ইয়াতে আপোনালোকে নিশ্চয় দেখা পাইছে ডিভিজনটো আছে ইয়াতে চিলেক্ট ডিভিজনত ক্লিক কৰক চিলেক্ট ডিভিজন ক্লিক কৰাৰ পাছত আপোনাৰ কোনটো ডিষ্ট্ৰিক্টৰ কাৰণে আপোনালোকে বিচাৰে ত' সেই ডিষ্ট্ৰিক্টটো ইয়াতে আপোনালোকে দিব পাৰে আৰু মই ডিব্ৰুগড়কে দিছোঁ প্ৰথমে ডিব্ৰুগড়কে দিছোঁ আৰু ডিব্ৰুগড় দিয়াৰ পাছতে ডিভিজনটো চাই লওঁ আৰু ইয়াতে আপোনালোকে এণ্টাৰ কৰিব লাগিব পষ্ট প্ৰিফাৰেঞ্চটো ইয়াতে আপোনালোকে প্ৰিফাৰেঞ্চ দুটা বা তিনিটা দিব পাৰে প্ৰিফাৰেঞ্চ দিয়াৰ পাছত আপোনালোকে ক্লিক কৰিব পাৰে আৰু আপোনালোকে ইয়াতে নিশ্চয় দেখা পাইছে এপ্লিকেশ্যন ছাবমিটেড ছাকচেছফুলি আপোনালোকৰ এপ্লিকেশ্যনখন চাবমিট ছাকচেছফুলি হৈ গৈছে আৰু চিম্পলি অ'কে ক্লিক কৰি দিব আৰু যিড্ৰেছ অনলাইন ইতিমধ্যে আপোনালোকৰ ছাকচেছফুলি হৈ গৈছে আৰু মানে গোটেই ফৰ্মখন ল'ব কিন্তু মই ক্ৰ'প কৰি দিছোঁ নিজৰ চেট্ৰীৰ কাৰণে ৰেজিষ্ট্ৰন নাম্বাৰেই ইয়াতে আপোনালোকৰ এইফালে ৰেজিষ্ট্ৰন নাম্বাৰ থাকিব তাৰপাছত আপোনালোকৰ নেম থাকিব মোবাইল নাম্বাৰ থাকিব ইমেইল আই ডি থাকিব ফোন নাম্বাৰ থাকিব ঠিক আছে আপোনালোকৰ ষ্ট্ৰীট থাকিব আপোনালোকৰ ষ্টেট মানে আপোনালোকৰ ইয়াৰৰ পাছিংটো থাকিব কোনজন পাছ কৰিছিলে টেন পাছ কৰিছিলে ছাবজেক্ট হা ঠিক আছে ত' লগতে আপোনালোকে তলফালে আপোনালোকৰ চিগনেচাৰ লগতে ফটোগ্ৰাফ থাকিব লগত প্ৰিফাৰেঞ্চ থাকিব ডিভিজন থাকিব সকলোবোৰ থাকিব আৰু আপোনালোকে ছিম্প্লিট প্ৰিণ্টত ক্লিক কৰি দিব আৰু যোনসকল আডাৰ কেটেগৰী হয় তেওঁলোকেতো আপোনালোকে এপ্লিকেশ্যন ফিজ দি দিব নালাগে আৰু যোনসকল অ' বি চি আৰু এম অ' বি চি হয় তেওঁলোকে এশ টকা পে'মেণ্ট পে'মেণ্টটো কৰিব লাগিব এশ টকা আৰু যেতিয়া প্ৰিণ্ট আউট ক্লিক কৰিব প্ৰিণ্ট আউট ক্লিক কৰাৰ পাছত আপোনালোকে ডাইৰেক্টলি পে'মেণ্টৰ মেথডলৈ গুচি যাব তাত ৰিডাইৰেক্টলি লৈ যাব আৰু তাতে আপোনালোকে নিজৰ ইউ পি আই বা ফোনপে' বা গুগল পে' যিকোনো মাধ্যমেৰে আপোনালোকে সেই এপ্লিকেশ্যন ফিজটো দি পেলাই আপোনালোকে প্ৰিণ্ট আউটটো কৰিব পাৰিব তো এইখিনিয়ে হৈছে তথ্য আৰু এইখিনিয়ে হৈছে ষ্টেপ বাই ষ্টেপ গাইড প্ৰচেছটো আপোনালোকে কিদৰে অনলাইন এপ্লিকেশ্যন কৰিব এই চল্লিছ হাজাৰ আঠশ ঊনানব্বৈ পদৰ কাৰণে তো আপোনালোকে ষ্টেপ বাই ষ্টেপ দেখালোঁ আৰু যদি ভিডিঅ'টো ভাল লাগে নিশ্চয়কৈ লাইক কৰিব লগৰ